আছলাম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ কাৰণে এণ্ট্ৰেন্স এক্সাম দিছিল তেওঁলোকৰ কাৰণে ভাল খবৰ কিয়নো আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা পি জি এণ্ট্ৰেন্স এক্সামৰ মেৰিট লিষ্ট পাব্লিছ কৰিছে অৰ্থাৎ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পি জি এডমিশ্যনৰ যি এণ্ট্ৰেন্স এক্সাম হৈছিল তাৰে ৰিজাল্ট পাব্লিছ হৈছে গতিকে সেই ৰিজাল্টটো কেনেকৈ ডাউনলোড কৰিব আৰু তাতে কি কি ইনষ্ট্ৰাকশ্যন দিয়া আছে কেনেকৈ এডমিশ্যন হ'ব কি কি ডকুমেণ্টছ লৈ যাব লাগিব কিমান টকা লাগিব কেতিয়া এডমিশ্যন হ'ব এই গোটেই ইনফৰমেশ্যনখিনি আজিৰ এইটো ভিডিঅ'ত আপোনালোকে নিশ্চয় পাব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি এতিয়ালৈকে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকে এখন ৱেবছাইটত যাব লাগিব যাৰ লিংকটো আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব বা ইয়াতে আপোনালোকে দেখা পাইছে চাইটছ ডট গুগল ডট কম শ্লেছ গুৱাহাটী ডট এ চি ডট ইন শ্লেছ এডমিশ্যনছ বা এই লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সতো পাই যাব তাতে আপোনালোকে গ'লে এইটো ইণ্টাৰফেচলৈ আহিব আৰু ইয়াতে অহাৰ পিছত অলপ যদি স্ক্ৰল ডাউন কৰে তেতিয়াহ'লে স্ক্ৰল ডাউন কৰি তলত অহাৰ পিছত ইয়াতে আপোনালোকে যি মেৰিট লিষ্ট সেই মেৰিট লিষ্টটো ইয়াতে আপোনালোকে দেখা পাব ইয়াতে চাওক আপোনালোকে দেখা পাইছে ৰিজাল্টচ অফ পি জি ই টি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ব্ৰেকেডত লিখিছে মেৰিট লিষ্ট পাব্লিছড ফ'ৰ্টি নাইন প্ৰগ্ৰামছ অৰ্থাৎ ঊনপঞ্চাছটা ডিপাৰ্টমেণ্টৰ পি জি এণ্ট্ৰেন্স একজামৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে আৰু যদি কাৰোবাৰ মেৰিট লিষ্ট ইয়াতে নাই তেতিয়াহ'লে অলপ পিছতে আপোনালোকে পাই যাব গতিকে সেইখিনি পৰ্যায়ক্ৰমে আপলোড হৈ থাকিব ইয়াতে ঊনপঞ্চাছটা ডিপাৰ্টমেণ্টৰ মেৰিট লিষ্ট ইতিমধ্যে প্ৰকাশ পাইছে কোনটো কোনটো ডিপাৰ্টমেণ্টত প্ৰকাশ পাইছে বা চাওঁ আহক ডিপাৰ্টমেণ্ট অফ এন্থ্ৰপ'লজি এৰাবিক এছামিচ বেংগলী এম এছ ইন বায়'টেকনলজি বড়ো বুটানী কেমেষ্ট্ৰী কমাৰ্চ এম এছ ইন কম্পিউটাৰ চাইন্স এম এছ ইন ইনফৰমেচন টেকন'লজি ডিপাৰ্টমেণ্ট অফ ইকনমিক্স এডুকেচন ইংলিছ এনভাইৰমেণ্টেল চাইন্স ফৰকুলৰ ষ্টাডিজ জিঅগ্ৰাফী জিঅ'লজিকেল চাইন্স হিন্দী হিষ্ট্ৰী মাষ্টাৰ অফ টেকন'লজি ইন ইনফৰমেচন টেকন'লজি ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড এপ্লাইড ফিজিক্স ডিপাৰ্টমেণ্ট অফ কমিউনিকেশ্যন এণ্ড জাৰ্ণালিজম মেথামেটিক্স এম এছ ইন মাইক্ৰবায়লজি লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন চাইঞ্চ ডিপাৰ্টমেণ্ট অফ পাৰ্চিয়ান ফিল'চফি ফিজিক্স Political science, psychology, physics, Sanskrit, sociology, M.Tech in signal processing and communication, M.Tech in signal processing and BLSI, M.Tech in bioprocess technology, Department of Statistics, Wildlife Science, Women Studies, Department of Zoology, Department of Linguistics, মাইক্ৰ' ইলেক্ট্ৰনিক্স এণ্ড এডভান্স কমিউনিকেশ্যন এনভাৰৰমেণ্টেল মেনেজমেণ্ট হাৰ্বেল চাইন্স এণ্ড টেকন'লজি মাষ্টাৰ অফ টুৰিজম মেনেজমেণ্ট এম এছ চি ইন ইলেকট্ৰনিক্স এণ্ড কমিউনিকেশ্যন টেকন'লজি এম এ ইন কম্পেৰেটিভ ইণ্ডিয়ান লিটাৰেচাৰ এম এ ইন ইংলিছ লেংগুৱেজ টিচিং গতিকে এইকেইটা ডিপাৰ্টমেণ্টৰ যি পি জি এণ্ট্ৰেন্স এক্সামৰ মেৰিট লিষ্ট সেয়া প্ৰকাশ পাইছে গতিকে ইয়াতে মই আপোনালোকক এখন যিকোনো এখন মেৰিট লিষ্ট ডাউনলোড কৰি আপোনালোকক দেখুৱাব বিচাৰিম আপোনালোকক সেই মেৰিট লিষ্টত কি কি লিখিছে গোটেইখিনি আপোনালোকক জনাম তো আপোনালোকে ডাউনলোড কৰিবলৈ ইয়াতে ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ক্ৰম বা ড্ৰাইভত ক্লিক কৰিলে আপোনালোকৰ সন্মুখত আপোনালোকৰ যি মেৰিট লিষ্ট সেয়া প্ৰকাশ পাই যাব মই ইতিমধ্যে ডাউনলোড কৰি ৰাখিছোঁ আপোনালোকক সেইখিনি দেখুৱাব বিচাৰিছোঁ এইখন হ'ল ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰীৰ মেৰিট লিষ্ট ইয়াতে আপোনালোকে দেখা পাইছে প্ৰভিজনল মেৰিট লিষ্ট ইয়াতে ডেটটো দেখা পাইছে টুৱেণ্টি এইট ছেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ আজিৰ ডেটত প্ৰকাশ পাইছে কোনটোৰ ডিপাৰ্টমেণ্টৰ প্ৰথমতে নেম দেখা পাইছে ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰি নেম অফ দ্য প্ৰগ্ৰাম এম এছ চি কেমেষ্ট্ৰি এডমিশ্যন ভেনু এডমিশ্যনটো ক'ত হ'ব ইয়াতে চাওক ধুনীয়াকৈ লিখা আছে ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰী গুৱাহাটী ইউনিভাৰ্চিটি জালুকবাৰী গুৱাহাটী আছাম বা আপুনি যিটো ডিপাৰ্টমেণ্টৰ হয় এইটো মেৰিট লিষ্ট আপুনি ডাউনলোড কৰাৰ লগে লগে আপোনালোকৰ স্ক্ৰীণত সেইটো দেখা পাব এডমিশ্যন কোনদিনা হ'ব এডমিশ্যন হ'ব ফিফ্ট আগষ্ট অৰ্থাৎ পাঁচ আগষ্ট তাৰিখে ইয়াতে আপোনালোকে দেখা পাইছে এই পাঁচ আগষ্ট তাৰিখে আপোনালোকৰ এডমিশ্যনটো হ'ব লগতে এডমিশ্যনৰ টাইমটো হ'ল টেন এ এম অনুৱাৰ্চ অৰ্থাৎ ৰাতিপুৱা দহ বজাৰ পৰা এই এডমিশ্যনটো আৰম্ভ হ'ব তাৰপিছত ইয়াতে কি কি ইনষ্ট্ৰাকশ্যন দিছে সেইখিনি এবাৰ চাই লওক তলত যদি আহে ইয়াতে আপোনালোকে ছিট মেট্ৰিক্ছটো দেখা পাব কোনটো ডিপাৰ্টমেণ্টত কিমান কিমানকৈ ছিট আছে প্ৰথমতে আহিছোঁ আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টসকলৰ বাবে এইখিনি হ'ল গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টসকলৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্টৰ কাৰণে কিমান চিট আছে সেইখিনি অলপ চাই আৰু ট'টেল এম এছ চি কেমেষ্ট্ৰিত ছিট আছে ফিফটি ফাইভটা ফিফটি প্লাছ ফাইভ ফিফটি ফাইভটা ছিট আছে ইয়াৰে ছেভেণ্টি পাৰ্চেণ্ট ছিট হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে ৰিজাৰ্ভ অৰ্থাৎ পঁয়ত্ৰিছটা গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰণে ৰিজাৰ্ভ থাকিব গতিকে আদাৰ ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টৰ থাৰ্টি পাৰ্চেণ্ট ইয়াতে থাকিব পোন্ধৰটা গতিকে থাৰ্টি ফাইভ আৰু পোন্ধৰ প্লাছ ফাইভটো কি কৰিছে বুজা নাই যিয়ে নহওক ইয়াতে আনৰিজাৰ্ভ কেটাগৰী জি ইউ পৰা ষ্টুডেণ্টৰ আনৰিজাৰ্ভ কেটাগৰীত চিট আছে থাৰ্টিন প্লাছ ওৱান অৰ্থাৎ ফ'ৰ্টিনটা অ' বি চি এম অ' বি চি সকলৰ কাৰণে নটা এছ টি পিৰ কাৰণে চাৰিটা এছ টি এইচৰ কাৰণে দুটা এট চিৰ কাৰণে দুটা ই ডব্লিউ এচৰ কাৰণে চাৰিটা আছে ঠিক একেদৰে যদি আমি এতিয়া আলোচনা কৰোঁ নন জি ইউ অৰ্থাৎ যি ইউৰ বাহিৰৰ যিখিনি হয় ইয়াতে দিয়া আছে যি ইউৰ বাহিৰৰ যিমান চিট আছে ত' গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাহিৰত বা অন্য বিশ্ববিদ্যালয়ৰ পৰা আনৰিজাৰ্ভ কেটেগৰীৰ চিট আছে পাঁচটা অ' বি চি এম অ' বি চিত চাৰিটা এছ টি পিত দুটা এছ টি এইচত এটা এচ চিত এটা ই ডব্লিউ এচত দুটা চ' ইয়াতে ট'টেল এই থাৰ্টিনটা চিট আছে এতিয়া আহিছোঁ যে তাৰ পৰৱৰ্তী কি কি ইয়াতে ইনষ্ট্ৰাকশ্যন দিছে এবাৰ চাই লওক ইয়াতে আৰু কিছু বেলেগ বেলেগ কোটা আছে বেলেগ বেলেগ কোটা কি ডিফাৰেণ্টলি এবল্ড ডিফাৰেণ্টলি এবল্ডত এজন আছে চীমা বৰা তাৰপিছত এক্সট্ৰা কাৰিকুলাৰ এণ্ড ক'কাৰুলাৰ এক্টিভিটিজ জিত পাঠক নৱনীত দাস নৱনীত দাস ৱাইটিঙত আছে জিত পাঠক চিলেক্ট হৈছে জিদ পাঠকে এডমিশ্যন ল'লে নৱনীত দাসে পাব ঠিক একেদৰে বাকীবিলাকো দিয়া আছে আপোনালোকে ইয়াতে চাই ল'ব বা ডাউনলোড কৰি আপোনালোকে নিশ্চয় চাব পাৰিব তললৈ যদি আহোঁ তেতিয়াহ'লে ইয়াতে আপোনালোকে দেখা পাব এডমিশ্যন ফীজ এডমিশ্যন ফীজ হ'ল ছিক্সটিন থাউজেণ্ড ছিক্সটি ৰুপিজ অৰ্থাৎ কেমেষ্ট্ৰীৰ যি মাষ্টাৰ ডিগ্ৰী এডমিশ্যন মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ ফিজ হ'ল ছিক্সটিন থাউজেণ্ড ছিক্সটি ৰুপিজ আৰু এইটো ডিপাৰ্টমেণ্ট ৱাইজ আপোনাৰ বেলেগ বেলেগ হ'ব গতিকে আপোনালোকে সেইখিনি চাই ল'ব আৰু যি এই পে'মেণ্ট এই এডমিশ্যনৰ টকা গ্ৰহ আপুনি পাঁচ তাৰিখত এডমিশ্যন লৈ সাত তাৰিখৰ ভিতৰত আপোনালোকে পে'মেণ্টটো কৰি শ্লিপখন ডিপাৰ্টমেণ্টত জমা দিব লাগিব দ্য পে' ইন শ্লিপ মাষ্ট বি ছাবমিটেড টু দ্য ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰি বাই ছেভেন্থ আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ আপোনালোকে অনলাইন জি ইউ ডট ইন প'ৰ্টেলত গৈ লগ ইন কৰিব আপোনাৰ আইডিটো লগ ইন কৰি তাতে পে'মেণ্ট কৰি সাত তাৰিখৰ ভিতৰত ডিপাৰ্টমেণ্টত আপুনি যদি শ্লিপখন জমা দিয়ে আপোনাৰ এডমিশ্যনটো কমপ্লিট হৈ যাব লগতে ইয়াতে আৰু কি কি ইনষ্ট্ৰাকশ্যন দিছে অলপমান চাই লওক ইয়াতে আপোনালোকে দেখা পাব তিনি নম্বৰ পইণ্টত ইয়াতে লিখা আছে তিনি নম্বৰ পইণ্টত কি কি লিখিছে এবাৰ চাই লওক হাৰ্ড কপি অফ অনলাইন এডমিশ্যন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে এণ্ট্ৰেন্সৰ কাৰণে যে অনলাইন কৰিছিল সেইখনৰ প্ৰিণ্ট আউট ল'ব লাগিব লগতে অল অৰিজ অৰিজিনেল অফ অল দ্য ৰিকুৱাৰ্ড চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট অৰ্থাৎ মেট্ৰিকৰ পৰা আপোনাৰ গ্ৰেজুৱেশ্যন লৈ গোটেইকেইটা মাৰ্কশ্বিট আৰু গোটেইকেইটা চাৰ্টিফিকেট অৰিজিনেল ল'ব লাগিব লগতে চি চিট দি আছে চেল্ফ এটেষ্টেড ফটোকপিছ অফ অল দ্য ৰিকুৱাৰ্ড আৰু এই এইবিলাকৰ চেল্ফ এটেষ্টেড ফটোকপি অৰ্থাৎ আপুনি এইবিলাক জেৰক্স কৰি তাতে নিজে চাইন কৰি লৈ যাব লাগিব তাৰপিছত অন্যান্য কুৱেৰী থাকিলে আপোনালোকে ডিপাৰ্টমেণ্টৰ অফিচিয়েল ৱেব পেজ চাব পাৰে চ' ইয়াতে প্ৰথমতে আপোনালোকে দেখা পাইছে কেমেষ্ট্ৰিত জি ইউ কেন আণ্ডাৰত অৰ্থাৎ জি ইউ ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত যিবিলাক কলেজত ষ্টুডেণ্ট আছিলে তেওঁলোকৰ প্ৰথমতে মেৰিট লিষ্ট দিছে চ' ইয়াতে ৰেংক ওৱানত কোনে পাইছে চাওক হীৰকজ্যোতি কলিতা তেওঁ ৰেংক ওৱানত আছে মেল আনডিজাৰ্ভ কেটাগৰী হয় অ' বি চি আম অ' বি চি নহয় ত' হোষ্টেল নালাগে বুলি কৈছে ই ডাব্লিউএচ নহয় ইয়াৰ মাৰ্কচ হ'ল ফিফটি থ্ৰী পইণ্ট ছেভেন ফাইভ ঠিক একেদৰে যিমানখিনি ষ্টুডেণ্টে এই কেমেষ্ট্ৰিৰ কাৰণে যি এণ্ট্ৰেন্স এক্সাম দিছিলে গোটেই ষ্টুডেণ্টৰ মেৰিট লিষ্ট ইয়াতে আপোনালোকে দেখা পাব চাৰিশমান ষ্টুডেণ্ট আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত কলেজত পৰা ছাত্ৰ ছাত্ৰীৰ আৰু এই চাৰিশ যি ষ্টুডেণ্ট আছিলে এই চাৰিশ ষ্টুডেণ্টহঁতৰ যি মেৰিট লিষ্ট ইয়াতে নাম আছে ইয়াতে চাওক আপোনালোকে ফোর হান্ড্রেড ইলেভেন লকে রেঙ্ক দেখা পাইছে ফোর হান্ড্রেড ইলেভেন আছে শাহিন সুলতানা ত' ইয়াৰ মাৰ্কচ হ'ল মাইনাছ ফাইভ পইণ্ট টু ফাইভ চ' চাৰিশ এঘাৰজন ষ্টুডেণ্টে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত কলেজৰ পৰা এণ্ট্ৰেন্স এক্সাম পিছত চাৰিশজনেৰে নাম ইয়াতে আছে কিন্তু প্ৰশ্ন হয় যে কোনে কোনে এডমিশ্যন পাব যিহেতু ছিট ট'টেল পঞ্চা পঞ্চাছটা গতিকে এই পঞ্চাছটা চিটত কোনে কোনে এডমিশ্যন পাব চ' সেই বিষয়ে মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'টো এটাত আলোচনা কৰিম আপোনালোকে সেইটো ভিডিঅ' চাই ল'ব ইয়াৰ পিছত ইয়াতে যদি তলত আহে আপোনালোকে ইয়াতে দেখা পাব প্ৰভিজনল মেৰিট লিষ্ট ৰেংক লিষ্ট ফৰ দ্য কেণ্ডিডেটছ অফ আদাৰ ইউনিভাৰ্চিটিজ ইয়াতে আপোনালোকে দেখা পাইছে বেলেগ ইউনিভাৰ্চিটিৰ অধীনত যিসকলে এণ্ট্ৰেন্স এক্সাম দিছিলে তেওঁলোকৰ মেৰিট লিষ্ট ইয়াতে পাব আপোনালোকে পে'জ নাম্বাৰ দহত আপোনালোকে আহি যদি স্ক'ল ডাউন কৰি পেজ নাম্বাৰ দহ দহত দিয়া আছে ইয়াতে ৰেংক ওৱানত চিলেক্ট হৈছে ছাগৰ চৰকাৰ গৌতম সাগৰ শংকৰ গৌতম চ' ইয়াৰ মাৰ্ক ফিফটি ছিক্স পইণ্ট টু ফাইভ ছেকেণ্ডত আছে শ্বামী মক্তাৰ তাৰপিছত আছে আমান আহমেদ চ' এনেকৈ যাৰ যাৰ নাম আপোনালোকে এনেকৈ আপোনালোকে তললৈ আহিলে চাই ল'ব পাৰিব আৰু ইয়াতেও বহুত ষ্টুডেণ্ট আছে ট'টেল কিমান ষ্টুডেণ্ট আছে অকণমান চাই লওঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত থকা ছাত্ৰ ছাত্ৰী আছিলে চাৰিশমান ইয়াতেও আপোনালোকে দেখা পাইছে প্ৰায় থ্ৰী থ্ৰী ছেভেণ্টি ছিক্স ষ্টুডেণ্টে এপ্লাই কৰিছিল থ্ৰী ছেভেণ্টি ছিক্সত ট'টেল চিট আছে পোন্ধৰটা গতিকে কোন পোন্ধৰজন ষ্টুডেণ্টে ইয়াতে এডমিশ্যন পাব সেয়া জানিবলৈ ইয়াৰ পৰৱৰ্তী ভিডিঅ' আপোনালোকে চাব বুলি আশা কৰিলোঁ গতিকে এইটো ভিডিঅ' আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে যদি ভিডিঅ'টো ইনফৰ্মেটিভ লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ গুৱাহাটী বিশ্ববিদ্যালয় এডমিশ্যন ৰিলেটেড যিকোনো কথা আপোনালোকে মোৰ চেনেলৰ জৰিয়তে জানিব পাৰিব বা সুধিব পাৰিব লগতে ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম আৰু হোৱাটছআপ চেনেলৰ লিংক চেনেল লিংক দি আছে তাতে আপোনালোক জইন হ'ব কাৰণ তাতে মই ফিউচাৰ আপডেটছবিলাক দি থাকোঁ গতিকে ভিডিঅ'টো শেষলৈ যিসকলে চালে সিহঁতক বহুত বহুত ধন্যবাদ জনাইছোঁ জয় অসম জয় হিন্দ